ৰাজশ্ৰী চেনেললৈ সকলোকে স্বাগতম জনাই আজি লৈ আহিছোঁ এয়া এটা কেকৰে ভিডিঅ'। ঠিক ৰেচিপি বুলি নকওঁ, মই আচলতে চাহৰ লগত খাবলৈকে অতি সহজে কেনেকৈ মই কেকটো কৰিছিলোঁ, স্পঞ্জি ছফ্ট আৰু খাবলৈ সোৱাদ লগা কেকটো কেনেকৈ কৰিছিলোঁ তাকেই অকণ অকণকৈ দেখুৱাবলৈ লৈছোঁ। এয়া চাওকচোন, মই হাতেৰে দেখুৱাইছোঁ কিমান স্পঞ্জি হৈছে, ছফ্ট হৈছে আৰু টেক্সচাৰটো কিমান ধুনীয়া হৈছে, তাকে মই আপোনালোকক আজি মোৰ ভিডিঅ'টো দেখুৱাবলৈ লৈছোঁ। আৰু এই কেকটো বনাবলৈ যিটো মই চকলেট ফ্লেভাৰ দিছোঁ, লেয়াৰ দিছোঁ, জেব্ৰা কেক হিচাপত নহ'লে আপোনালোকে মাৰ্বল কেক বুলিও ক'ব পাৰে, মই যিটো লেয়াৰ দেখুৱাই আছোঁ আপোনালোকক দেখুৱাইছোঁ তেনেকৈ। কিন্তু সেইটো কৰিবৰ কাৰণে মই কোনো কোকো পাউডাৰ বা চকলেট পাউডাৰ ব্যৱহাৰ কৰা নাই। মই কৰিছিলোঁ মাত্ৰ ইয়াতে সাধাৰণতে কেকৰ কাৰণে যিখিনি বস্তু ব্যৱহাৰ কৰা হয়, মই লৈছিলোঁ দুটা কণী, কণীৰ জোখাৰে অলপ বগা আটা, তাৰপিছত চেনী সিমান জোখৰে, লগতে লৈছিলোঁ চেণ্টৰ বাবে লৈছিলোঁ ভেনিলা এচেন্স লৈছিলোঁ, আকৌ চেনীৰ জোখাৰ আটাৰ জোখাৰে মই লৈছিলোঁ ৰিফাইণ্ড, আৰু লগতে মই কেকটো বনাবৰ কাৰণে আচলতে মই লৈছিলোঁ দুটকীয়া কফি যিটো পায় সেয়া কফিৰ মই দুটকীয়া দুটা পেকেটহে মই লৈছিলোঁ। এইটো আপোনালোকক দেখুৱাইছোঁ তেনেকুৱা দুটকীয়া কফিৰ দুটা পেকেট মই লৈছিলোঁ চকলেট ফ্লেভাৰটো দিবলৈ আৰু চকলেট কালাৰটো কৰিবৰ কাৰণে। এয়া চাওকচোন যিটো লেয়াৰ আপোনালোকে দেখিবলৈ পাইছে সেয়া মই কোনো চকো পাউডাৰ বা চকলেট পাউডাৰ মই ইউজ কৰা নাই, মই মাত্ৰ ইয়াতে মিলাই লৈছিলোঁ খালি কফি দুপেকেটহে। আৰু আপোনালোকেতো সকলোৱে কফি কেক বনাবলৈ সকলোৱে জানেই, সেইকাৰণে মই কেনেকৈ এইখিনি কৰিলোঁ মই গোটেইখিনি দেখুওৱা নাই, কিন্তু খুব সহজেই আপুনিও কেতিয়াবা যদি ঘৰত চকলেট পাউডাৰ নাথাকে, কোকো পাউডাৰ নাথাকে, তেতিয়াহ'লে আপুনি চিন্তা কৰিব নালাগে, মই যেনেকৈ এইটো বনালোঁ তৎক্ষণাতে হোৱাকৈ। সৰু সৰু কফিৰ পেকেটো যদি কেতিয়াবা থাকে তেনেকুৱা দুপেকেটমানকে কাটি লৈ আপুনি চকলেট ফ্লেভাৰটোও দিব পাৰে, লগতে এনেকৈ জেব্ৰা কেক হিচাপেও আপুনি কৰি ল'ৰা ছোৱালীক খুৱাব পাৰে। চাহৰ লগত খাবলৈ খুবেই টেষ্টি হৈছিলে আৰু এয়া খুব ধুনীয়াকৈ টেক্সচাৰটোও হৈছে। কেকটো সকলোৱে বনাব জানেই, গতিকে মাৰ্বল কেক বা জেব্ৰা কেকৰ যদি ৰেচিপি আপোনালোকে জানিবলৈ ইচ্ছা কৰে মই ডিস্ক্ৰিপশ্যনত মই আগতে বনোৱা কেকৰ মই ভিডিঅ' লিংক দি দিম, আপোনালোকে নিশ্চয় চাই ল'ব। আৰু এয়া চাওকচোন, মই এখন হাততে কেমেৰাটো ধৰি মই এনেকৈ কাটি দেখুৱাইছোঁ কিমান সহজে ধুনীয়াকৈ কাটিছে। আৰু লগতে মই অকণমান ছফ্ট হ'বৰ কাৰণে অকণমান মই ভিনেগাৰো ইউজ কৰিছিলোঁ, গাখীৰ ইউজ অলপো কৰা নাই, লৈছিলোঁ অকণমান মই ভিনেগাৰ এচামুচমান সময় মই ভিনেগাৰে লৈছিলোঁ। আৰু এনেকৈ কৰিলে আপুনিও ধুনীয়াকৈ এটা কেক সহজে কৰি নিজেও খাব পাৰে আৰু ল'ৰা ছোৱালীকো বনাই খুৱাব পাৰে। গতিকে এয়া চাওকচোন মই দিয়া এটা কেকৰ ৰেচিপি নিচিনা বুলিয়েই আপোনালোকে যদি ভাবিছে ভাবিব পাৰে, এনেকৈ কৰি আপোনালোকেও অতি সহজে কৰি খাব পাৰে। এয়া নিশ্চয়কৈ আপোনালোকে ধৰিব পাৰিছে, তেতিয়াহ'লে আজিলৈ ইয়াকে দেখুৱাই আহিছোঁ।